নমস্কাৰ বন্ধুসকল, সলুচন ৱে আসামলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি ষ্টেটিক জিকেৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু ইয়াৰ উত্তৰ আলোচনা কৰিবলৈ লৈছো। আটাইকেইটা কুৱেশ্যন আপোনালোকৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰৰ পৰা লোৱা হৈছে, খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যিসকলে আমাৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে ভিডিঅ' আপলোড দিয়াৰ লগে লগে ন'টিফিকেশ্যন আপোনালোকৰ তাত গুচি যায়। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় এইটো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, লগতে কিবা ডাউট থাকিলে। এতিয়া আহিছে আপোনালোকৰ কুৱেশ্যনৰ মাজলৈ। তলৰ কোনখন সপ্ত পাহাৰৰ মহানগৰ হিচাপে জনাজাত? তলৰ কোনখন সপ্ত পাহাৰৰ মহানগৰ হিচাপে জনাজাত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ৰোম। ৰোম হৈছে আপোনালোকৰ ইটালীৰ ৰাজধানী হয়, মনত ৰাখিব। কেতিয়াবা সুধিব বোলে ইটালীৰ ৰাজধানী কি হয়, ৰোম হয়। আৰু ৰোমক আমি সপ্ত পাহাৰৰ মহানগৰ হিচাপে জানো। নেক্সট কুৱেশ্যনটো হৈছে, কোনখন ৰাজ্যৰ উদ্যোগিক বিনিয়োগ আৰু উৎপাদন সৰ্বাধিক? কোনখন ৰাজ্যৰ উদ্যোগিক বিনিয়োগ আৰু উৎপাদন সৰ্বাধিক? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰৰ আপোনালোকৰ উদ্যোগিক বিনিয়োগ আৰু উৎপাদন সৰ্বাধিক হয়। নেক্সট কুৱেশ্যনটো হৈছে, বাৰিষা কালত খেতি কৰা শস্যক কি বুলি জনা যায়? বাৰিষা কালত খেতি কৰা শস্যক কি বুলি জনা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ খাৰিফ শস্য। কাঠৰ সৰ্বাধিক উৎপাদন ক'ত হয়? কাঠৰ সৰ্বাধিক উৎপাদন ক'ত হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ আমেৰিকা যুক্তৰাষ্ট্ৰ। কি মাটিয়ে কি খেতিয়ে মাটিত নাইট্ৰজেনৰ পৰিমাণ বৃদ্ধি কৰে? কি খেতিয়ে মাটিত নাইট্ৰজেনৰ পৰিমাণ বৃদ্ধি কৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ মাহ খেতি। মাহ খেতি কৰিলে আপোনালোকৰ মাটিত নাইট্ৰজেনৰ পৰিমাণ বৃদ্ধি হয়। নেক্সট কুৱেশ্যনটো হৈছে, কোন ৰাজ্যত কুঁহিয়াৰৰ উৎপাদন সৰ্বাধিক? ভাৰতৰ কোনখন ৰাজ্যত আপোনালোকৰ কুঁহিয়াৰৰ খেতি সৰ্বাধিক কৰা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ উত্তৰ প্ৰদেশ। নেক্সট কুৱেশ্যনটো হৈছে, কোন দেশে সৰ্বাধিক চাহ উৎপাদন কৰে? পৃথিৱীৰ কোনখন দেশে সৰ্বাধিক চাহ খেতি উৎপাদন কৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ভাৰত। আৰু ভাৰতৰ ভিতৰত আটাইতকৈ অসমত চাহ খেতি সৰ্বাধিক হয়। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ কোনখন ঠাইত সূৰ্যৰ ৰশ্মি কেতিয়াও উলম্বভাৱে নপৰে? তলৰ কোনখন ঠাইত সূৰ্যৰ ৰশ্মি কেতিয়াও উলম্বভাৱে নপৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ দিল্লী। দিল্লীত কেতিয়াও সূৰ্যৰ ৰশ্মি উলম্বভাৱে নপৰে। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ কোনখন অট্টালিকাৰ চহৰ হিচাপে খ্যাত? তলৰ কোনখন অট্টালিকাৰ চহৰ হিচাপে খ্যাত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ নিউয়ৰ্ক। নিউয়ৰ্ক চহৰখন আপোনালোকৰ অট্টালিকাৰ চহৰ হিচাপে খ্যাত হয়।